ইফালে হাৰিয়ানাত বিজেপিৰ জয়ৰ পিছতে মন্ত্ৰী পীযুষ হাজৰিকাৰ প্ৰতিক্ৰিয়া নিৰ্বাচনৰ ফলাফলক লৈ কংগ্ৰেছক কটাক্ষ মন্ত্ৰী পীযুষ হাজৰিকাৰ হাৰিয়ানাত আমাৰ চৰকাৰে ভাল কাম কৰিছে সেয়ে তৃতীয়বাৰৰ বাবে চৰকাৰ গঠন কৰিছে হাৰিয়ানাক মডেল হিচাপে লৈ আমিও ছাব্বিছত চৰকাৰ গঠন কৰিম আগন্তুক উপ নিৰ্বাচনতো পাঁচোখন আসনত বিজেপিৰ বিজয়ী হ'ব এক্সিট পলৰ সমীক্ষাক লৈও প্ৰতিক্ৰিয়া পীযুষ হাজৰিকাৰ কংগ্ৰেছেতো বহুত ডাঙৰ ডাঙৰকৈ দাবী কৰিছিল অপিনিয়ন প'লেই হওক একজিট প'লেই হওক সকলোকে কোৱা হৈছিল যে কংগ্ৰেছে বহু ভোটত বহু ব্যৱধানত জিকিব কিন্তু শেষ হাঁহি মাৰিলোঁ আমি এখন চৰকাৰে দহ বছৰ শাসন কৰাৰ পাছত এখন ৰাজ্যত পোন্ধৰ বছৰৰ কাৰণে মানে তৃতীয়বাৰৰ কাৰণে শাসনলৈ অহাটো ইমান সৰু কথা নহয় আমাৰ চৰকাৰখনে নিশ্চয়কৈ চাগে ভাল কাম কৰিছিল আৰু নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ প্ৰতি ৰাইজৰ আশীৰ্বাদ আছে সেইকাৰণে চাগে এই কথাটো হ'বলৈ পালে আমি অহংকাৰ নকৰোঁ আমি আৰু কাম কৰিম আমি অসমত বহুখিনি কৰিছোঁ আৰু কাম কৰিম আমি হাৰিয়ানা আমাৰ মডেল হ'ব তৃতীয়বাৰৰ কাৰণে অসমত আমি চৰকাৰ বনাম আৰু আগন্তুক